Hi guys, welcome back to my YouTube channel Coaching Zone. ছাত্র ছাত্রীসকল, আজি তোমালোকৰ ওচৰলৈ আগবঢ়াই লৈ আছোঁ উন্নতি মেথছৰ ভিডিঅ'। আৰু জিমি এই ভিডিঅ'টোত ডিছকাছ কৰিম ক্লাছ এইট মেথছ টেক্সটবুকৰ 11.3 অনুশীলনীৰ 2 নম্বৰ পাৰ্ট। ইতিমধ্যে আমি ইয়াৰ 1 নম্বৰ পাৰ্টত ইয়াৰ যদি 1 নম্বৰ আৰু 2 নম্বৰ প্ৰশ্ন আছে সেই দুয়োটা সমাধান কৰিবলৈ চেষ্টা কৰিছোঁ। যদিহে এতিয়ালৈকে সেইটো পাৰ্ট চোৱা নাই তেন্তে চাই ল'বা আৰু সেই দুয়োটা অংক বুজি ল'বলৈ চেষ্টা কৰিবা। আৰু জিমি এই 2 নম্বৰ পাৰ্টত ইয়াৰ 3 নম্বৰ আৰু 4 নম্বৰ যি দুটা অংক আছে সেই দুটা অংক সমাধান কৰিবলৈ চেষ্টা কৰিম। গতিকে আহোঁচোন আমি এই আজিৰ ভিডিঅ'টোৰ মাজলৈ যাওঁ আৰু আমি কেনেকুৱা ধৰণে অংক দুটা সমাধান কৰিব পাৰোঁ চাই লওঁ। গতিকে আমাৰ ইয়াত যদি 3 নম্বৰ প্ৰশ্ন আছে, তাত কৈছিল যে এটা আয়তীয় ঘনকৰ ভূমিৰ কালি 180 বৰ্গ চেণ্টিমিটাৰ আৰু আয়তন 900 ঘন চেণ্টিমিটাৰ হ'লে উচ্চতা নিৰ্ণয় কৰা। অৰ্থাৎ আমাৰ ইয়াত এটা আয়তীয় ঘনকৰ যিটো তাৰ ভূমিতলৰ কালি সেইটো দিছে, তাৰপৰা আমি কি কৰিব লাগিব, ইয়াৰ যিটো আয়তন আছে সেই আয়তনটোৰ লগত আমি সমাধান কৰি কিনে ইয়াৰ যিটো উচ্চতা আছে সেই উচ্চতাটো উলিয়াব লাগিব। আমি আগৰ ভিডিঅ'টোত আয়তনৰ আমাৰ যিটো সূত্ৰ আয়তীয় ঘনকৰ সেইটো পাই আহিছোঁ, গতিকে সেইটো সূত্ৰ ব্যৱহাৰ কৰি কৰিম। গতিকে প্ৰথমতে আমি ইয়াত যিখিনি তথ্য দিছে সেইখিনি লিখি লৈছোঁ। গতিকে আমাৰ ইয়াত প্ৰথমতে এইখিনি দিয়া আছিল যে আয়তীয় ঘনকটোৰ ভূমিৰ কালি, গতিকে ভূমিৰ কালি 180 ডিগ্ৰী চেণ্টিমিটাৰ স্কুৱেৰ, আৰু যিহেতু এইটো এটা আয়তীয় ঘনক গতিকে তাৰ ভূমিটো আয়তাকৃতি হ'ব আৰু আয়তৰ কালি হ'ল দৈৰ্ঘ্যপূৰণ প্ৰস্থ। সেয়েহে আমি এল ইনটু বি সমান 180 চেণ্টিমিটাৰ স্কুৱেৰ লিখিছোঁ। এতিয়া আমাৰ আয়তীয় ঘনকটোৰ আকৌ যিটো আয়তন আছে সেই আয়তনটো আমাৰ ইয়াত দিয়া হৈছিল। গতিকে আমাৰ যিটো আয়তন সেই আয়তনটো আমি লিখি লৈছোঁ যে আয়তীয় ঘনকটোৰ আয়তন সমান এইটো আমাৰ দিছিল 900 চেণ্টিমিটাৰ কিউব। যিটো এইটো এটা আয়তীয় ঘনক হয় সেই একককটো কিউবত থাকিব, আৰু যিটো আয়তনৰ যিটো সূত্ৰ সেইটো আছিল আমাৰ এল ইনটু বি ইনটু এইচ। অৰ্থাৎ আমাৰ যি দুটা তিনিটা তাৰ বাহু থাকিব দৈৰ্ঘ্য প্ৰস্থ উচ্চতা সেই তিনিটাৰ পূৰণফল। গতিকে এতিয়া আমি ইতিমধ্যে পাই আহিলোঁ যে আমাৰ এল ইনটু বি অৰ্থাৎ আমাৰ দৈৰ্ঘ্য আৰু প্ৰস্থৰ পূৰণফল 180 ডিগ্ৰী চেণ্টিমিটাৰ স্কুৱেৰ। সেয়েহে আমি ইয়াত 180 ডিগ্ৰী চেণ্টিমিটাৰ স্কুৱেৰ লিখিম এল ইনটু বিৰ ঠাইত, আৰু এইচৰ মানটো তেনেকৈ থাকিব এজ ইকুৱেল টু আমাৰ 900 চেণ্টিমিটাৰ কিউ। এতিয়া আমাৰ লেফ্ট ছাইডে আমাৰ এইচটো ৰাখি দিম, কিন্তু ৰাইট ছাইডে আমি 180টো লৈ আহিম। অহাৰ ফলত যিহেতু এইফালে পূৰণ হৈছিল এইফালে অহাৰ ফলত এইটো কি হ'ব, আমাৰ হৰণ হ'ব। গতিকে আমাৰ 900 চেণ্টিমিটাৰ কিউ ডিভাইডেড বাই 180 চেণ্টিমিটাৰ স্কুৱেৰ হ'ব। গতিকে আমাৰ চেণ্টিমিটাৰ স্কুৱেৰে চেণ্টিমিটাৰ কিউব কটাকটি কৰিলে এটা চেণ্টিমিটাৰ থাকিব, তাৰপিছত এটা এটা আমাৰ শূন্য কটাকটি গ'ল। তাৰপিছত আকৌ আমাৰ ইয়াত যদি দুইটাক 9ৰে কাটি দিওঁ তেন্তে 18ক দুবাৰ, আৰু আমাৰ 90ক যাব 10 বাৰ। আকৌ আমি যদি 2ৰে 10ক কটাকটি কৰোঁ তেন্তে 5 বাৰ যাব। আল্টিমেটলি আমি এইচৰ মানটো পালোঁ 5। গতিকে আমি এইটো বুজিব পাৰিলোঁ যে যিটো আমাৰ আয়তীয় ঘনকৰ কথা কোৱা হৈছিল তাৰ উচ্চতাটো হ'ব আমাৰ 5 চেণ্টিমিটাৰ। সেইখিনি আমি ইয়াত লিখি দিছোঁ। গতিকে আহাৰহিম ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এইটো অংকটি ভালদৰে বুজি পালা। তাৰপিছত আমাৰ নেক্সট যিটো 4 নম্বৰ প্ৰশ্ন আছে সেই 4 নম্বৰ প্ৰশ্নটোত কৈছে যে 60 চেণ্টিমিটাৰ পূৰণ 1 চেণ্টিমিটাৰ পূৰণ 30 চেণ্টিমিটাৰ মাপৰ এটা খোলা আয়তীয় ঘনকৰ 6 চেণ্টিমিটাৰ বাহুৰ কিমানটা ঘনক ভৰাব পৰা যাব। অৰ্থাৎ আমাৰ ইয়াত এটা আয়তীয় ঘনকৰ আমাৰ মানখিনি দিয়া আছে, আৰু তাৰ ভিতৰত আমি সৰু সৰু আয়তীয় ঘনক ভৰাব পাৰিম বুলি কৈছে, আৰু সেই সৰু সৰু আয়তীয় ঘনকৰ মানবোৰ আমাক দিয়া হৈছে। গতিকে দিয়াই থাকিলে আমি কি কৰিব পাৰিম, ইয়াত আমাৰ কিমানটা আয়তীয় ঘনক বা ঘনক আমি ক'ব পাৰোঁ, যিহেতু এটাই মান দিয়া আছে কিমানটা ধৰিব সেইটো আমাক ইয়াত সুধিছে। গতিকে প্ৰথমতে আমি যিখিনি তথ্য দিছে সেইখিনি ইয়াত লিখি ল'ম। গতিকে আমাৰ আয়তীয় ঘনকটোৰ যিটো দিশ সেইটো আমাৰ দিছে 60 চেণ্টিমিটাৰ। তাৰপিছত ইয়াৰ যিটো প্ৰস্থ সেইটো আছে আমাৰ
54 সেন্টিমিটাৰ আৰু আমাৰ ইয়াত যিটো উচ্চতা সেইটো আমাৰ দিয়া হৈছে 30 সেন্টিমিটাৰ। গতিকে এইখিনি মান দিয়াৰ পিছত এতিয়া আমি কি কৰিব পাৰোঁ, আয়তীয়খনকটোৰ যিটো আমাৰ আয়তন সেইটো উলিয়াব পাৰোঁ এল ইনটু বি ইনটু এইচ সূত্ৰ প্ৰয়োগ কৰি। গতিকে আমি তেনেকুৱা ধৰণে লিখি দিছোঁ যে আয়তন সমান এল ইনটু বি ইনটু এইচ। তেনেদৰে মান যিহেতু জানো আমি সেইখিনি ইয়াত লিখি ল'ম যে 60 ইনটু 54 ইনটু 30, আৰু আমাৰ চেণ্টিমিটাৰটো কমন লৈ কিনে আমি ডাইৰেক্টলি চেণ্টিমিটাৰ কিউব লিখিব পাৰোঁ যিহেতু তিনিটা আছে। এইটো আমি সমাধান নকৰোঁ, এনেকৈ থৈ দিম। নেক্সট আমাৰ আকৌ যিটো আমাৰ সৰু যিটো আমাৰ আইটিঅ' খনক বা খনক আমি যিকোনো ক'ব পাৰোঁ, কাৰণ যিহেতু তাত আমাৰ এটাই আমাৰ দৈৰ্ঘ্যৰ মান দিয়া আছে, গতিকে এইটো আমি খনক হিচাপেও ল'ব পাৰোঁ। সৰ্বপৰা প্ৰতিটো সৰু আমি ইয়াত খনক বুলি এটাক মেনশ্যন কৰিছোঁ। খনকৰ যিটো কালি সেইটো আমাৰ চৰি যিটো আমাৰ বাহু দিশ সেইটো দিয়া আছে, সেইটো দিয়া আছে আমাৰ 6 সেণ্টিমিটাৰ। গতিকে যিহেতুকে আমাৰ ইয়াত বাহুৰ দিশ আমাৰ 6 সেণ্টিমিটাৰ দিয়া আছে, গতিকে আমাৰ খনকৰ যিটো আয়তনৰ সূত্ৰ সেই সূত্ৰমতে এল কিউব অৰ্থাৎ আমাৰ ইয়াত 6 সেণ্টিমিটাৰ কিউব লিখিব পাৰোঁ। এতিয়া আমাৰ কিমানটা খনক ধৰিব সেইটো সুধিছে, যিহেতু আমি কি কৰিম সৰু খনকৰ আয়তনেৰে আমি ডাঙৰ খনকটোৰ আয়তনটো হৰণ কৰি দিম, তেতিয়া আমাৰ উত্তৰটো পাই যাম। কাৰণ তেতিয়া আমি ভাগ কৰি দিম, ভাগ কৰি দিয়া মানে আমি পাইছোঁ যে কিমানটা ধৰিব। সেয়েহে আমি ইয়াত লিখিছোঁ যে মুঠ খনক পৰাব পৰা যাব আমাৰ ওপৰত যিটো আমাৰ ইতিমধ্যে উলিয়াইছিলোঁ আয়তীয় খনকৰ আমাৰ আয়তন সেইটো লিখিম। অৰ্থাৎ আমাৰ আমি এনেকৈ ৰাখি দিছিলোঁ যে 60 ইনটু 54 ইনটু 30 সেণ্টিমিটাৰ কিউব বুলি আমি ৰাখি দিছিলোঁ। এইখিনি আমি এনেকৈ লিখিছোঁ আৰু ঠিক তেনেকুৱা ধৰণে আমি ইয়াত যিটো খনকৰ যিটো আয়তন সেইটো 6 সেণ্টিমিটাৰ হোল কিউব আছিল, সেয়েহে আমি ইয়াত 6 ইনটু 6 ইনটু 6 লিখিব পাৰোঁ আৰু আমাৰ এককটো ডাইৰেক্টলি চেণ্টিমিটাৰ কিউবত ৰাখিছোঁ। এতিয়া আমাৰ চেণ্টিমিটাৰ কিউবৰ লগত চেণ্টিমিটাৰ কিউবটো কটাকুটি যাব। তাৰপিছত এইখিনি আমি ইয়াত কটাকুটি কৰি দিম, এনেকুৱা ধৰণে কটাকুটি যাব 6 ৰে 60 10 বাৰ, 6 ৰে 30 বা 54ক 9 বাৰ আৰু 6 ৰে 30 5 বাৰ যাব। আৰু এইখিনি আমি ইয়াত পূৰণ কৰি দিম, গতিকে অৰ্থাৎ 10 ইনটু 9 ইনটু 5 গোটেইখিনি আমি পূৰণ কৰি দিম। পূৰণ কৰি দিয়াৰ পিছত আমাৰ যিখিনি মান সেইটো পাই যাম, অৰ্থাৎ আমাৰ পাম 450টা, অৰ্থাৎ ইমান ইমানটা খনক ধৰিব। গতিকে আজিৰ এই দুটা অংক আশা কৰিম তোমালোক সকলোৱে অতি ভালদৰে বুজি পালা। ইয়াৰ পিছত যিকেইটা অংক আছে সেইকেইটা তোমালোকৰ ওচৰলৈ অতি সোনকালে আগবঢ়াই লৈ আহি আছে, গতিকে ভিডিঅ'বোৰ চাই থাকিবলৈ নাপাহৰিবা আৰু আহিবলগীয়া ভিডিঅ'বোৰ চাই থাকিবা। যদিহে ভিডিওটো চাই ভাল লাগিল তেন্তে প্লিজ ভিডিঅ'টো লাইক কৰি দিবলৈ নাপাহৰিব, আৰু যদিহে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটোত প্ৰেছ কৰি দিব। ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। বি এলাৰ্ট টু ছেভ।